12টা দলৰ কাৰণে এখন সমস্যা সৃষ্টি কৰিব লাগিব। অৱশ্যে প্ৰথমতে কংগ্ৰেছ জোৰ আন্দোলন কৰিলে, এইবিলাক নিজৰে পুলি পোখা যেতিয়া কংগ্ৰেছৰ বিৰোধীৰ মূল নেতৃত্ব যিহেতু লৈছে কংগ্ৰেছে, তো কংগ্ৰেছে ভাৰত জোৰ আন্দোলন কৰিছে। অৱশ্যে প্ৰথমতে কংগ্ৰেছ জোৰ আন্দোলন কৰিলোঁ আৰু কংগ্ৰেছ জোৰ আন্দোলন কৰি সফল হ'লেহে তেতিয়া 11-12টা পাৰ্টীৰ লগ লগাই পেলাই কিবা এটা ছাপৰ্ট দিব পাৰিব। 12টা দলৰ কাৰণে এখন সমষ্টি সৃষ্টি কৰিব লাগিব, অন্যথা বিকল্পই নাই চাগে। তো মই নাভাবোঁ নিজৰ মাজতেই দলটোৰ যেতিয়া সংহতি নাথাকে আনক কেনেকৈ ঐক্যবদ্ধ কৰি আগবঢ়াই দিব। আৰু এইবিলাক নিজৰে পুলি পোখা যেতিয়া কংগ্ৰেছৰ বুজাই বঢ়াই থাপি টুপি থৈ দিব আৰু। তো কংগ্ৰেছৰ বা এই ৰাজনৈতিক দলবিলাকৰ ভিতৰুৱা কথা সম্পৰ্কে মই আৰু ইয়াতকৈ বেছি নকওঁ। এটাই মই কথা কওঁ যে যোৱা সময়ছোৱাত ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্ব, আজি মানে NDA আমি আছোঁ, NDAৰ আমি পাৰ্টনাৰ, আৰু ইয়াত বিজেপিৰ নেতৃত্বত UPPL AJP গভৰ্ণমেণ্ট আছে। যোৱা দিনবিলাকত প্ৰায় 28টা মাহে যথেষ্টখিনি ৰাজ্যখনত কাম কাজ হৈছে আৰু সমষ্টিবিলাকো এতিয়া ডিলিমিটেশ্যনৰ পিছত ইয়াৰ আকাৰ যিহেতু সলনি হ'ল, ডেমগ্ৰাফি সলনি হ'ল, ভোটিং বিহেভিয়াৰো সলনি হ'ব আৰু আমি নিশ্চিত যে এইবাৰ পূৰ্বতকৈ ৰিজাল্ট বহুখিনি ভাল হ'ব, মিত্ৰজোঁটে লাভ কৰিব, চেষ্টা কৰিব পাৰিব। চেষ্টা কৰাটো ৰাজনৈতিক দলবিলাকে ইলেকশ্যন নেখেলিলে, চেষ্টা নকৰিলে, ভাগ বটোৱাৰা নকৰিলে বা এইবিলাককে কৈ নাথাকিলেতো চলিব লাগিব না, মানুহক আশা দেখুৱাইতো চলিব লাগিব। কিন্তু নিশ্চিত হওক আৰু ৰাইজে ইতিমধ্যেই বুজি পাইছে যে অসমত লোকসভাৰ নিৰ্বাচনৰ ফলাফল কি হয়। একো মানে মই আগতে কৈছোঁ যে নেতা থাকিব কিন্তু ৰাইজ নাথাকে, ৰাইজে ভোট দিবলৈতো এটা কাৰণ লাগিব, কাৰণখিনি যদি ফহিয়াই যায় কিয় দিব। কাৰণ কংগ্ৰেছ এদিন দুদিন নহয় দীৰ্ঘদিন ধৰি ক্ষমতাত আছিল, 2001-16 ক্ষমতাত থাকোঁতে সেই সময়ত কি কৰিছিল নকৰিছিল সেই কথা মানুহে জানে, এতিয়াও মানুহৰ মনত খুব স্পষ্ট হৈ আছে। গতিকে জনসাধাৰণ আমাৰ লগত, বিৰোধীৰ মূল নেতৃত্ব যিহেতু লৈছে কংগ্ৰেছে, তো কংগ্ৰেছে ভাৰত জোৰ আন্দোলন কৰিছে। অৱশ্যে প্ৰথমতে কংগ্ৰেছ জোৰ আন্দোলন কৰিলোঁ আৰু কংগ্ৰেছ জোৰ আন্দোলন কৰি সফল হ'লেহে তেতিয়া 11-12টা পাৰ্টীৰ লগ লগাই পেলাই কিবা এটা ছাপৰ্ট দিব পাৰিব। 12টা দলৰ কাৰণে এখন সমষ্টি সৃষ্টি কৰিব লাগিব, অন্যথা বিকল্পই নাই চাগে। তো মই নাভাবোঁ নিজৰ মাজতেই দলটোৰ যেতিয়া সংহতি নাথাকে আনক কেনেকৈ ঐক্যবদ্ধ কৰি আগবঢ়াই দিব। আৰু এইবিলাক নিজৰে পুলি পোখা যেতিয়া কংগ্ৰেছৰ বুজাই বঢ়াই থাপি টুপি থৈ দিব আৰু। তো কংগ্ৰেছৰ বা এই ৰাজনৈতিক দলবিলাকৰ ভিতৰুৱা কথা সম্পৰ্কে মই আৰু ইয়াতকৈ বেছি নকওঁ। এটাই মই কথা কওঁ যে যোৱা সময়ছোৱাত ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্ব, আজি মানে NDA আমি আছোঁ, NDAৰ আমি পাৰ্টনাৰ, আৰু ইয়াত বিজেপিৰ নেতৃত্বত UPPL AJP গভৰ্ণমেণ্ট আছে। যোৱা দিনবিলাকত প্ৰায় 28টা মাহে যথেষ্টখিনি ৰাজ্যখনত কাম কাজ হৈছে আৰু সমষ্টিবিলাকো এতিয়া ডিলিমিটেশ্যনৰ পিছত ইয়াৰ আকাৰ যিহেতু সলনি হ'ল, ডেমগ্ৰাফি সলনি হ'ল, ভোটিং বিহেভিয়াৰো সলনি হ'ব আৰু আমি নিশ্চিত যে এইবাৰ পূৰ্বতকৈ ৰিজাল্ট বহুখিনি ভাল হ'ব, মিত্ৰজোঁটে লাভ কৰিব, চেষ্টা কৰিব পাৰিব। চেষ্টা কৰাটো ৰাজনৈতিক দলবিলাকে ইলেকশ্যন নেখেলিলে, চেষ্টা নকৰিলে, ভাগ বটোৱাৰা নকৰিলে বা এইবিলাককে কৈ নাথাকিলেতো চলিব লাগিব না, মানুহক আশা দেখুৱাইতো চলিব লাগিব। কিন্তু নিশ্চিত হওক আৰু ৰাইজে ইতিমধ্যেই বুজি পাইছে যে অসমত লোকসভাৰ নিৰ্বাচনৰ ফলাফল কি হয়। একো মানে মই আগতে কৈছোঁ যে নেতা থাকিব কিন্তু ৰাইজ নাথাকে, ৰাইজে ভোট দিবলৈতো এটা কাৰণ লাগিব, কাৰণখিনি যদি ফহিয়াই যায় কিয় দিব। কাৰণ কংগ্ৰেছ এদিন দুদিন নহয় দীৰ্ঘদিন ধৰি ক্ষমতাত আছিল, 2001-16 ক্ষমতাত থাকোঁতে সেই সময়ত কি কৰিছিল নকৰিছিল সেই কথা মানুহে জানে, এতিয়াও মানুহৰ মনত খুব স্পষ্ট হৈ আছে। গতিকে জনসাধাৰণ আমাৰ লগত। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।